পরবর্তী খবরলৈ। 10 বছৰ পূৰ্বে বিটিচিৰ পৰিৱেশ বেলেগ আছিল। কোকৰাঝাৰত এই মন্তব্য প্ৰকাশ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মোৰ মুখ্যমন্ত্ৰীত্বৰ 3 বছৰত এদিনো কোকৰাঝাৰত বোমা বিস্ফোৰণ দেখা নাই। ওদালগুৰিতো বৰ্তমান বোমা বিস্ফোৰণ দেখা নাই। বিগত সময়ছোৱাত আন্দোলন দেখা নাই। এই মন্তব্য প্ৰকাশ কৰি কোকৰাঝাৰত নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই বিষয়ৰ সন্দৰ্ভত জনাই যাম সবিশেষ। 10 বছৰ পূৰ্বে বিটিচিৰ পৰিৱেশ বেলেগ আছিল। কোকৰাঝাৰ নিৰ্বাচনী প্ৰচাৰৰ মাজতে বিশেষ মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। মোৰ মুখ্যমন্ত্ৰীত্বৰ 3 বছৰত এদিনো কোকৰাঝাৰত বোমা বিস্ফোৰণ দেখা নাই। ওদালগুৰিতো বৰ্তমান বোমা বিস্ফোৰণ দেখা নাই। বিগত সময়ছোৱাত আন্দোলনো মই দেখা নাই। এয়া সম্ভৱ কেৱল UPPL আৰু BJPৰ বাবে। এতিয়া বিটিচিত শান্তি প্ৰতিষ্ঠা হৈছে। প্ৰধানমন্ত্ৰী মোদীৰ বাবে NDFB কেডাৰে বন্দুক গতাই দিছে। আজি অসমত গুলীৰ শব্দ নাই, বন্দুকৰ ঝনঝননি নাই। আৰু আমি যিহেতু জনাইছোঁ সমাগত দেশৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন, আৰু ইতিমধ্যে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ৰাজনৈতিক দলসমূহৰ মাজত তৎপৰতা বৃদ্ধি হৈছে। আৰু ইতিমধ্যে তেওঁলোকৰ যি নিৰ্বাচনী প্ৰচাৰ আছে, সেই নিৰ্বাচনী প্ৰচাৰসমূহ প্ৰায় তুংগত উঠা দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইও নিৰ্বাচনী প্ৰচাৰত লাগি থকা দেখিবলৈ পোৱা গৈছে। ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰৰে মুখ্যমন্ত্ৰীগৰাকীয়ে জোৰদাৰ ৰূপত মাৰাথন নিৰ্বাচনী প্ৰচাৰ চলাই থকা দেখিবলৈ পোৱা গৈছে। যিহেতু সমাগত তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচন আৰু 7 মে'ত অনুষ্ঠিত হ'ব, 7 মে'ত মোৰ 4টা লোকসভা সমষ্টিৰ তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব। আৰু তাৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে জোৰদাৰ ৰূপত যি নিৰ্বাচনী প্ৰচাৰ আছে, সেই নিৰ্বাচনী প্ৰচাৰসমূহ চলাই থকা দেখিবলৈ পোৱা গৈছে। আৰু আজি কোকৰাঝাৰত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু সেই কোকৰাঝাৰৰ নিৰ্বাচনী প্ৰচাৰ সভাতে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য উত্থাপন কৰিছে মুখ্যমন্ত্ৰীগৰাকী। আৰু তেওঁ উল্লেখ কৰিছে 10 বছৰ পূৰ্বে BTCৰ পৰিৱেশ বেলেগ আছিল, অৰ্থাৎ আজিৰ পৰা 10 বছৰ পূৰ্বে যি BTCৰ পৰিৱেশ সম্পূৰ্ণ বেলেগ আছিল বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। 10 বছৰ পুৰণি যি BTC আছিল আৰু আজিৰ যি BTC আছে, তাৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰা দেখিবলৈ পোৱা গৈছে। আৰু লগতে তেওঁ উল্লেখ কৰিছে, মোৰ মুখ্যমন্ত্ৰীত্বৰ 3 বছৰত এদিনো কোকৰাঝাৰত বোমা বিস্ফোৰণ দেখা নাই। অৰ্থাৎ মোৰ কাৰ্যকালত, অৰ্থাৎ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালত যি 3 বছৰ আছে, সেই 3 বছৰ কাৰ্যকালত তেওঁ এদিনো কোকৰাঝাৰত বোমা বিস্ফোৰণ দেখা নাই বুলি ইতিমধ্যে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। অকল কোকৰাঝাৰতে নহয়, ওদালগুৰিতো বৰ্তমান কোনো ধৰণৰ বোমা বিস্ফোৰণ দেখা নাই মুখ্যমন্ত্ৰীগৰাকীয়ে। অৰ্থাৎ তেওঁ মুখ্যমন্ত্ৰীত্বৰ যি 3 বছৰ যি কাৰ্যকাল আছে, সেই 3 বছৰ কাৰ্যকালত কোকৰাঝাৰ আৰু ওদালগুৰিত কোনো ধৰণৰ হিংসাত্মক ঘটনা মুখ্যমন্ত্ৰীগৰাকীয়ে দেখা নাই বুলি ইতিমধ্যে তেওঁ মন্তব্য প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে। কোনো ধৰণৰ বোমা বিস্ফোৰণৰ ঘটনা তেওঁ দেখা নাই বুলি তেওঁ মন্তব্য প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে। আৰু লগতে তেওঁ উল্লেখ কৰিছে, বিগত সময়ছোৱাত আন্দোলনো তেওঁ দেখা নাই। অৰ্থাৎ এই বিগত যি 3 বছৰ যি কাৰ্যকাল আছে, তেওঁ মুখ্যমন্ত্ৰী হোৱাৰ পৰা যি 3 বছৰ যি কাৰ্যকাল তেওঁ চলাই আছে বৰ্তমান সময়ত, সেই 3 বছৰ কাৰ্যকালত কোনো ধৰণৰ হিংসাত্মক ঘটনা তেওঁ BTCৰ, অৰ্থাৎ কোকৰাঝাৰ বা ওদালগুৰিত তেওঁ দেখা নাই বুলি ইতিমধ্যে সকলোৰে আগত মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। আৰু এয়া কেৱল সম্ভৱ হৈছে UPPL আৰু BJP চৰকাৰৰ বাবে। অৰ্থাৎ এই যিসমূহ হিংসাত্মক ঘটনা বৰ্তমান যিহেতু কোকৰাঝাৰ ওদালগুৰিত হোৱা নাই, আৰু তাৰ সকলোবোৰ কাৰণ হৈছে ইয়াৰ এই কেৱল সম্ভৱ হৈ পৰিছে UPPL আৰু BJPৰ বাবে। অৰ্থাৎ এই সকলোবোৰ কেৱল UPPL আৰু BJPৰ বাবেহে সম্ভৱ হৈ পৰিছে বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰা দেখিবলৈ পোৱা গৈছে। আৰু এতিয়া BTCত শান্তি প্ৰতিষ্ঠা হৈছে, অৰ্থাৎ BJP চৰকাৰ অহাৰ লগে লগে, UPPL অহাৰ লগে লগে কোকৰাঝাৰ আৰু ওদালগুৰিত শান্তি প্ৰতিষ্ঠা হৈছে বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰা দেখিবলৈ পোৱা গৈছে। আৰু লগতে তেওঁ উল্লেখ কৰিছে, প্ৰধানমন্ত্ৰী মোদীৰ বাবে NDFB কেডাৰে বন্দুক গতাই দিলে। অৰ্থাৎ যি এতিয়া যিসমূহ আলফা কেডাৰৰ যিসমূহ NDFBৰ যিসকল কেডাৰ আছে, সেই NDFBৰ কেডাৰসকলে এতিয়া নিজৰ ঘৰলৈ ঘূৰি অহা দেখিবলৈ পোৱা গৈছে। জংঘল ত্যাগ কৰি তেওঁলোকে নিজৰ মূল খুঁটিলৈ ঘূৰি আহিছে। আৰু এয়া কেৱল সম্ভৱ হৈ পৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাবেহে, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাবেহে সেইসকল যুৱক যুৱতী, যিসকল যুৱক যুৱতী এটা সময়ত জংঘললৈ গৈছিলে, হাতত বন্দুক তুলি লৈছিলে, সেইসকল যুৱক যুৱতীয়ে এতিয়া সেইসমূহ সকলোবোৰ ত্যাগ কৰি নিজৰ ঘৰলৈ ঘূৰি আহিছে কেৱল মাত্ৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাবেহে। আৰু আজিৰ অসমত গুলীৰ শব্দ নাই, বন্দুকৰ ঝনঝননি নাই। অৰ্থাৎ তেওঁ লগতে এষাৰ কথাও উল্লেখ কৰিছে, আজিৰ অসমত কোনো ধৰণৰ গুলীৰ বা বোমা বাৰুদৰ কোনো ধৰণৰ শব্দ শুনা নাই, কোনো বন্দুকৰ ঝনঝননি শুনা নাই বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰা দেখিবলৈ পোৱা গৈছে। আৰু এইবাৰ বিহু কুলিৰ কেতেকীৰ মাথাতে শুনিবলৈ পোৱা গৈছে, কোনো বন্দুকৰ গুলী বা বোমা বাৰুদৰ শব্দত বিহুৰ মাত শুনিব পোৱা যোৱা নাই বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে পূৰ্বতেও সদৰি কৰা দেখিবলৈ পোৱা গৈছে। আৰু আজিও একেখন সেই কোকৰাঝাৰ নিৰ্বাচনী প্ৰচাৰ সভাত তেওঁ উল্লেখ কৰা দেখিবলৈ পোৱা গৈছে। আৰু তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ যি নিৰ্বাচনী প্ৰচাৰ আছে কোকৰাঝাৰ, যিহেতু তৃতীয় পৰ্যায়ৰ লোকসভা
লোকসভা নির্বাচন অনুষ্ঠিত হব 7 মে, আর তার এটা জোরদার মারাথন অভিযান চলা দেখা গেছে মুখ্যমন্ত্রীগুলো। আর এই বিষয় সন্দর্ভত মুখ্যমন্ত্রীগুলো কি মন্তব্য প্রদান করেছে সে আমি আপনার আগ্রহ। আমি এনেকে মিটিং পাতি সকলে নাচিব পরিবেশ এটা কোকরাঝার চিরাঙত আসলে নেকি আসলে নেকি? আজি আমি ইয়াতে নাচিছো। আজির প্রায় 10 বছর আগতে কত গুলি, কত বন্দুক, কত গ্রেনেড, কত NDFB, কত আলফা, কত BLT আমি এইবিলাক চিন্তা করে আসিল। আজি আপনাদের চাওক মোদি ডাঙরিয়ার কারণে আজি আমি এনেকে ইয়াত সকলে একলগে থাকিব পারিছো। আমার মনত চিন্তা নাহে, কারণ আজি ইয়াত শান্তি আছে। আমি নাভাবু যদি আমার ঘরের লড়া ফাংশন চাব গৈছে 2টা বাজাত ঘুরি অহা নাই, আমার টেনশন না থাকে। কিন্তু আজির প্রায় 10 বছর আগতে মোর ঘরের লড়া যদি রাতে 11টা বাজাত ঘরলেকে ঘুরি নাহে, মনত ভয় লাগি থাকে যে কি হব কি নহব কি হল। আজি প্রধানমন্ত্রী ডাঙরিয়ার কারণে আর গৃহমন্ত্রী অমিত শাহ ডাঙরিয়ার কারণে আজি আমার রাজ্যখনত শান্তি আহিলে। আপনাদের চিন্তা করক, যা 3 বছর মানে মুখ্যমন্ত্রী হয়ে আছো, কোকরাঝারত মই এদিনও বোমা বিস্ফোরণ দেখা নাই, ওদালগুড়িত মই এদিনও বোমা বিস্ফোরণ দেখা নাই, আর আন্দোলনও দেখা নাই। আজি এই পরিবেশ আমি কার কারণে পালো? UPPL আর BJPয়ে একলগে সরকার গঠন করার কারণে আজি গোটেই আর আজি আমার BTRত শান্তির পরিবেশ নির্মাণ হল, হয় না নয় কক? আপনাদের নিজের মনের পরা কক, নিজের মনের পরা কক, হয় না নয়? আজি আপনাদের চিন্তা করক, মোদি ডাঙরিয়ার কারণে NDFB লড়াবিলাকে বন্দুক গতাই দিলে, আলফার লড়াবিলাকে বন্দুক গতাই দিলে, কার্বি আলংত কার্বি সকলে বন্দুক গতাই দিলে। আজি আমার অসমত বন্দুকর শব্দ নাই, গুলির শব্দ নাই। এসময়ত যেতিয়া BPF দলের ইয়াতে সরকার আসিলে, মানুহক বন্দুকর শব্দত ভোট খুঁজিছিলে, এতিয়া হাত জোর করে মানুষ ভোট খুঁজে, হয় না নয়? আগতে যি মানুষে বন্দুক দেখুয়াইছিল সেই মানুষে এতিয়া হাত জোর করবলগিয়া হয়েছে না নাই আপনাদের কক? আজি আমার নরেন্দ্র মোদি ডাঙরিয়ার কারণে আমার সাধারণ মানুষে রাতে 2টা বাজাতো কামত যাব পারে, রাতে 12টা বজালৈকে দোকান খোলা রাখিব পারে। আর যি মানুষে এদিন সাধারণ মানুষের লগত বন্দুক দেখুয়াই কথা কইছিলে, এতিয়া নমস্কার করে কথা কয় যে ভালে আছেনে, পারিলে মোক ভোটটো দিব। আগতে কেনেকে কৈছিল, এই ভোট দিবি নহলে চাই লম। আজিকালি কোনবাই তেনেকে কথা কয় নেকি? কয় নেকি? কার কারণে নকয়? জানে যে দিল্লীত মোদি আছে, দিসপুরত মামা আছে, কোকরাঝারত প্রমোদ বড়ো আছে, হয় না নয়? আজি সেই কারণে এই আমার BTRত শান্তি, অসমত শান্তি, গরিব দুখিয়া লোক এতিয়া শান্তিত থাকে। বড়ো অনাবড়ো আমি সকলে মিলাপ্রীতিত থাকো, আমার ইয়াতে সকলোরে মাজত শান্তি।